গলে তোর কি অলপো বেয়া নালাগে? কিবা এটা ক প্লিজ। নালাগে, এইফাল চাই ক, আপুনি ঘূৰি নাহে মই জানো। কিয় নাহিম তেনেকৈ কিয় ভাবিলি? নোৱাৰে আহিব, নিদি আপোনাক ঘূৰি আহিবলৈ। মই বহুত সৰুৰ পৰাই মানুহ চিনি পাওঁ, সেইকাৰণে কাৰো বেছি ওচৰ চাপিব নোৱাৰো। আপুনি চেষ্টা কৰিলেও ঘূৰি আহিব নোৱাৰে। অৰ্ঘা আহিল, মৰিম বুলি ভয় খুৱালে, আপুনি লগতে যাবলৈ ওলাল। মোৰ কেনেকুৱা লাগিছে এবাৰ সুধিছে? যাৰ লগত আপুনি একেলগে আছিলে তাৰ ওচৰত আকৌ থাকিব, তাৰ পাছত কৈছে আপুনি মোক ভাল পায়, মই কিয় বিশ্বাস কৰিম? বুকুৰ এটুকুৰা মঙহ যে নেৰুৱাই লৈ গ'ল বেলিৰ কথাষাৰে। মাতটো আনদিনাতকৈ ডাঙৰ তাইৰ। বৰমাকে শুনিব বুলিও এতিয়া এটাৰো ভ্ৰক্ষেপ নাই। তই ভুল বুজিছ, মই একোৱেই বুজা নাই, সঁচা কথা কৈছো, একো বুজা নাই, ইমান মগজ নাই মোৰ, সেইকাৰণে এইবোৰত সোমাবলৈ খোজা নাই। মই বিচাৰিলেও জানো অৰ্ঘা বা আপোনাৰ নিচিনা হ'ব পাৰিম। তই আমাৰ দৰে নহয় কাৰণেইতো ভাল পাওঁ তোক। তেন্তে কেলে যাবলৈ ওলাইছে? নাযাওঁ বুলি ক'ব নোৱাৰিলে কিয়? তোৰ কাৰণে, মোৰ কাৰণে, সময়ত সকলো ক'ম। আকৌ মিছা কথা! আগানৰ উপস্থিতিক ওফৰাই আঁতৰি যাব খুজিলে তাই, কিন্তু সেয়া হবলৈ দিব নোৱাৰে আগানে। আবেলিক টানি ৰখাই থলে যেন তাৰ ওচৰত ৰাখি থব চিৰদিনৰ কাৰণে। চক খাই উঠিল আবেলি। পাগল নকৰিবি মোক আকৌ, মনে মনে থাকিল আবেলি। ৱালখনত আওজি মাত্ৰ ৰৈ থাকিল। আকৌ কি অদ্ভুত কথা এটা ক'ব আগানে? সন্মুখত অস্থিৰ আগান, কিবা ক'ব খোজেও ক'ব পৰা নাই সি। একো নোকোৱাকৈ মাত্ৰ চাই আছে তাইৰ ফালে। এইবাৰ তাইৰ কপালত নিজৰ কপালখন লগাই দিলে সি, যেন খুব ভাগৰ লাগিছে তাইৰ। সোঁহাতৰ মুঠিটো টান কৰি ৱালখনত মাৰি দিলে। দুখ পাইছে, তথাপি মুখেৰে এটা শব্দ নাই। I messed up everything, every fucking thing, but at least let me live this moment just for one more day, please Billy, please, please. He holoi mattu asphut, kebol khon khon ohahar shobdhe khuna goise. Ki hoi kol hotate? আগানৰ হঠাৎ সলনি হোৱা ৰূপটো বেলিৰ অচিনাকি। শিলৰ মূৰ্তি এটাৰ দৰে মাত্ৰ ৰৈ থাকি চাই থকাৰ বাহিৰে একোৱেই কৰিব পৰা নাই তাই। এবাৰ তাইৰ কাষত ভেজা দি ৰ'ল আগান। আগতে কেতিয়াও যেন দেখাই নাই তাই, তেনেকৈয়ে চাই থাকিল তাইৰ ফালে একেথৰে। সন্মুখত তাৰ বেলি, আগানৰ আবেলি। কপালৰ ক'লা ফুটটোৰ ওপৰত অকণমানি এটা চন্দনৰ ফুল, প্ৰসাধনবিহীন এখন কোমল মুখ, হাজাৰ বিষাদৰ মাজতো এধানি সপোনে লুকাবাকু খেলি থকা এযোৰ পোহৰ পোহৰ চকু, আকান য'ত বাৰে বাৰে হেৰাই যায়। কপাহী চুৰিদাৰ যোৰ, কপালত পৰি থকা দুডালমান অবাধ্য চুলি, ওঠত সামান্য গুলপীয়া আভাস, চন্দন আৰু ধূপ মিহলি এটি সুগন্ধি। উশাহত আকৌ এবাৰ উজাই ল'লে সি মমতাৰ গোন্ধ। এইটো আগতে কেৱল বৰমাকৰ আচলত আছিল, এতিয়া বেলিৰ চুলি। সামৰি ল'বলৈ হেঁপাহ জাগে আগানৰ, কিন্তু হেৰুৱাই পেলোৱাৰ ভয়। বেলি, যোৱাৰ আগতে কিবা এটা খুজিম, দিবি? কি? আৰু অকণমান ওচৰ চাপি আহিল আগান। এবাৰ মোক মান, হা?
Yes. Please. Akanda. No. Akan. Only Akan. Akan. Bhavana Silakane. কারোবার উঠত সদায় শুনি থকা নিজের নামটো ইমান ধুনিয়া লাগিব পারে। এইযোর উঠক বারো কেনেকৈ মরম নকরাকৈ থকা যায়। দুহাতেরে আবেলির মুখখন তুলি ধরি উঠর কোণত নিজের উঠযোর লাহেকৈ লগাই আকৌ আঁতৰাই আনিলে আগানে। থ্যাংক ইউ। আবেলির চকু দুটা তেতিয়াও জাপ খাই আছে যেন রয়ে আছে সেই স্পর্শ, সেই অনুভব আকৌ এবার উপলব্ধি করবলে। কিয় কেবল এটি পলকর ভাবেহে আছিল সেই অনুভূতি। কিন্তু আগান আঁতরি আহিল, তার পিছফালে রই এবার তার কানের কাষত গলি। এতিয়াও ভাল নালাগে মোক।